সঞ্জীৱ খান্না হ'ব দেশৰ পৰৱৰ্তী মুখ্য ন্যায়াধীশ। ন্যায়াধীশ সঞ্জীৱ খান্নাক উত্তৰাধিকাৰী হিচাপে মনোনীত কৰিলে বৰ্তমানৰ মুখ্য ন্যায়াধীশ ধনঞ্জয় ৱাই চন্দ্ৰচূড়ে। 10 নৱেম্বৰত মুখ্য ন্যায়াধীশ চন্দ্ৰচূড়ৰ অৱসৰৰ পিছতেই 51 সংখ্যক মুখ্য ন্যায়াধীশৰ পদ চম্ভালি ল'ব ন্যায়াধীশ খান্নাই। ভাৰতৰ মুখ্য ন্যায়াধীশ ধনঞ্জয় ৱাই চন্দ্ৰচূড়ে বুধবাৰে উচ্চতম ন্যায়ালয়ৰ জ্যেষ্ঠ ন্যায়াধীশ সঞ্জীৱ খান্নাক কেন্দ্ৰীয় চৰকাৰক পৰামৰ্শ দি তেওঁৰ উত্তৰাধিকাৰী নিযুক্তিৰ প্ৰক্ৰিয়া আৰম্ভ কৰে। জ্যেষ্ঠতাৰ ওপৰত ভিত্তি কৰি পৰৱৰ্তী শাৰীত থকা ন্যায়াধীশ খান্নাক বাছনি কৰি মুখ্য ন্যায়াধীশ চন্দ্ৰচূড়ে তেওঁৰ সিদ্ধান্ত ৰাজহুৱা কৰে। 2022 চনৰ 9 নৱেম্বৰত ন্যায়াধীশ চন্দ্ৰচূড়ে দায়িত্ব লৈছিল দেশৰ ন্যায় ক্ষেত্ৰৰ সৰ্বোচ্চ সন্মানীয় আৰু দায়িত্ববহুল পদটোৰ। পিছে তেওঁৰ কাৰ্যকাল অন্ত পৰাৰ আগমুহূৰ্তত পৰৱৰ্তী উত্তৰাধিকাৰীৰ নাম উল্লেখ কৰিবলৈ যোৱা 12 অক্টোবৰত কেন্দ্ৰীয় চৰকাৰে পত্ৰ প্ৰেৰণ কৰিছিল। এই পত্ৰৰ সঁহাৰি জনাই আনুষ্ঠানিকভাৱে জ্যেষ্ঠতাৰ ভিত্তিত যোগ্য হিচাপে সঞ্জীৱ খান্নাৰ নাম প্ৰস্তাৱ কৰি কেন্দ্ৰলৈ প্ৰেৰণ কৰা হয়। এই প্ৰস্তাৱত ৰাষ্ট্ৰপতিৰ পৰামৰ্শ অনুযায়ী কেন্দ্ৰই অহা 11 নৱেম্বৰৰ পৰা কাৰ্যকৰী হোৱাকৈ ন্যায়াধীশ খান্নাক পৰৱৰ্তী মুখ্য ন্যায়াধীশ হিচাপে নিযুক্তি দি অধিসূচনা জাৰি কৰাৰ সম্ভাৱনা আছে। উল্লেখযোগ্য যে ন্যায়াধীশ খান্নাৰ এক সুবিস্তৃত আইনী কেৰিয়াৰ আছে, য'ত আছে বহু অভিজ্ঞতা আৰু ভাৰতৰ ন্যায় ক্ষেত্ৰলৈ বহুমূলীয়া অৱদান। 1983 চনত দিল্লীৰ বাৰ কাউন্সিলত নামভৰ্তি কৰি আইনী যাত্ৰা আৰম্ভ কৰাৰ পিছতেই ন্যায়াধীশ খান্নাই সাংবিধানিক আইন, বাণিজ্যিক আইন, কোম্পানী আইন আৰু অপৰাধ আইনকে ধৰি আইনৰ বহু দিশত গভীৰভাৱে জড়িত হৈছিল। আয়কৰ বিভাগৰ এগৰাকী জ্যেষ্ঠ ষ্টেণ্ডিং কাউন্সিল আৰু ৰাজধানী দিল্লীত টেৰিটৰীত ষ্টেণ্ডিং কাউন্সিল হিচাপেও কাৰ্যনিৰ্বাহ কৰিছিল। 2005 চনত ন্যায়াধীশ খান্নাক দিল্লী উচ্চ ন্যায়ালয়ৰ অতিৰিক্ত ন্যায়াধীশ হিচাপে নিযুক্তি দিয়া হৈছিল আৰু 2006 চনলৈকে তেওঁ স্থায়ী ন্যায়াধীশ হিচাপে নিযুক্ত হৈ আছে। লক্ষণীয়ভাৱে 2019 চনৰ জানুৱাৰী মাহত উচ্চতম ন্যায়ালয়ত ন্যায়াধীশ হিচাপে নিযুক্তি পোৱাৰ পূৰ্বে তেওঁ কোনো উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ হিচাপে কাৰ্যনিৰ্বাহ কৰা নাছিল। মুখ্য ন্যায়াধীশ ডি ৱাই চন্দ্ৰচূড়ৰ নেতৃত্বত যি বিচাৰপীঠে ভাৰতীয় সংবিধানৰ 370 অনুচ্ছেদ বাতিল কৰি কাশ্মীৰৰ বিশেষ মৰ্যাদা বাতিল কৰাৰ সিদ্ধান্ত অসাংবিধানিক নহয় বুলি ৰায় দিছিল, সেই বিচাৰপীঠৰ এজন অন্যতম সদস্য আছিল ন্যায়াধীশ সঞ্জীৱ খান্না। নিৰ্বাচনী বণ্ডৰ গোচৰত উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশৰ নেতৃত্বত গঠিত বিচাৰপীঠৰো অন্যতম সদস্য আছিল তেওঁ। উল্লেখ্য যে উচ্চতম ন্যায়ালয়ৰ পৰৱৰ্তী ন্যায়াধীশ হিচাপে নিযুক্তি পালেও তেওঁৰ কাৰ্যকাল বৰ বেছি দিন নাথাকিব। 2025 চনৰ 13 মে'ত ন্যায়াধীশ খান্নাই অৱসৰ লোৱাৰ কথা। সেই হিচাপত মাত্ৰ 6 মাহহে কাৰ্যকাল লাভ কৰিব ন্যায়াধীশ খান্নাই। নেশ্যনেল ডেস্ক, নিউজ 18, অসম নৰ্থ ইষ্ট।